নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল DDEarth চেনেললৈ সকলোকে স্বাগতম জনাইছো টাৰ্গেট AHSEC ফাইনেল 2024 ৰ আজিৰ ভিডিঅটোত লু আৰু তীখা উদ্যোগ সম্পৰ্কে ক'বলৈ লোৱা হৈছে তোমালোকে জানা যে টাৰ্গেট AHSEC ফাইনেল 2024 ত ভূগোল বিষয়ৰ কিছুমান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন লগতে সেই প্ৰশ্নসমূহৰ উত্তৰ লৈ অহা হৈছে আজিৰ ভিডিঅটোৰ প্ৰশ্নটো হৈছে লু আৰু তীখা উদ্যোগ সম্পৰ্কে বৰ্ণনা কৰা ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ বাবে এই প্ৰশ্নটো হ'ব অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু এই প্ৰশ্নটোৰ লগত জড়িত লু তীখা উদ্যোগ সম্পৰ্কে যদি যিকোনো প্ৰশ্ন আহে এই ভিডিঅটো চোৱাৰ পাছত তোমালোকে উত্তৰটো ধুনীয়াকৈ কৰিব পাৰিবা আৰু পৰীক্ষাত নম্বৰো লাভ কৰিবা আহাচোন আমি লু আৰু তীখা উদ্যোগ সম্পৰ্কে জানি লওঁ বা উত্তৰটো কেনেকৈ লিখিম সেই সম্পৰ্কে জানি লওঁ যিকোনো দেশৰ বাবে লু আৰু তীখা উদ্যোগক নিৰ্মাণ শিল্পৰ বিকাশৰ আধাৰ হিচাপে ধৰা হয় ইয়াৰ মূল কাৰণ হ'ল বিভিন্ন উদ্যোগত ব্যৱহৃত হোৱা যন্ত্ৰপাতি লু আৰু তীখাৰ দ্বাৰা নিৰ্মিত সেইবাবে লু আৰু তীখা উদ্যোগক মৌলিক উদ্যোগ বুলি কোৱা হয় এইখিনি তোমালোকে এটা পৰিচয় হিচাপত লিখিবা যে লু তীখা উদ্যোগটো কিয় অতি গুৰুত্বপূৰ্ণ সেই সম্পৰ্কে এই প্যাৰাগ্ৰাফটোত ক'বলৈ লোৱা হৈছে আৰু ইয়াত দেখিছা যে সকলো উদ্যোগৰ যন্ত্ৰপাতি প্ৰস্তুত কৰোতে লাগিলে হেতু বয়ন উদ্যোগেই হওক লাগিলে হেতু খাদ্য সামগ্ৰী প্ৰস্তুত কৰা উদ্যোগেই হওক তাতো কি দৰকাৰ হয় লু আৰু তীখাৰ দ্বাৰা নিৰ্মিত যন্ত্ৰপাতিৰ প্ৰয়োজন হয় সেই কাৰণে আমি লু আৰু তীখা উদ্যোগক মৌলিক উদ্যোগ বুলিও কওঁ এতিয়া তোমালোকে ধৰিব পাৰিছানে যে পৰীক্ষাত যদি প্ৰশ্ন আহে লু আৰু তীখা উদ্যোগক কিয় মৌলিক উদ্যোগ বুলি কোৱা হয় 2 নম্বৰীয়া প্ৰশ্ন এটা জানিবা আহিলে তেতিয়া তোমালোকে এই প্যাৰাগ্ৰাফটো ধুনীয়াকৈ লিখি দিলে পৰীক্ষাত নম্বৰ লাভ কৰিব পাৰিবা এতিয়া লু তীখা উদ্যোগৰ মূল প্ৰশ্নটোৰ লগত জড়িত কথাখিনি আৰু অলপ জানি লওঁ চোৱা লু আৰু তীখা উদ্যোগৰ বাবে প্ৰয়োজনীয় কেঁচা সামগ্ৰীসমূহ হৈছে আকৰিক লু কয়লা চুনশিল ডলোমাইট মেংগানিজ পুৰামাটি আদি এই সামগ্ৰীসমূহ গধুৰ হোৱাৰ বাবে লু আৰু তীখা উদ্যোগসমূহৰ স্থান কেঁচামালৰ উৎসৰ ওচৰতে দেখা যায় সেইবাবে ভাৰতবৰ্ষৰ উৰিষ্যা ছত্তীশগড় ঝাৰখণ্ড আদিত এই উদ্যোগ বেছিকৈ গঢ়ি উঠিছে এতিয়া চোৱা যিকোনো এটা উদ্যোগ গঢ়ি উঠিবৰ কাৰণে কেঁচা সামগ্ৰী বা ৰ মেটেৰিয়েল বা আমি কেতিয়াবা কেঁচা মাল বুলিও লিখো এইটো প্ৰয়োজন আছে যেনে ধৰা চেনি উদ্যোগত কুঁহিয়াৰৰ প্ৰয়োজন কাগজ উদ্যোগত বাঁহৰ প্ৰয়োজন এইবিলাক হৈছে কেঁচা সামগ্ৰী একেদৰে লু আৰু তীখা উদ্যোগত প্ৰয়োজনীয় কেঁচা সামগ্ৰীসমূহ এইসমূহ লু কয়লা চুনশিল ডলোমাইট মেংগানিজ পুৰামাটি এইবিলাক এতিয়া এই গোটেইবিলাক আকৰিক লুৰ পৰা ধৰি পুৰামাটিলৈকে এই সকলোবিলাকৰ ওজন বহুত বেছি আৰু এইসমূহ কঢ়িয়াই লৈ ফুৰাটো এটা অতি কষ্টসাধ্য আৰু খৰচী কাৰবাৰ সেই কাৰণে লু তীখা উদ্যোগসমূহ এইবিলাক য'ত পোৱা যায় আকৰিক লু যিবিলাক ঠাইত পোৱা যায় কয়লা যিবিলাক ঠাইত পোৱা যায় সেই ঠাইবিলাকৰ ওচৰে পাজৰে লু তীখা উদ্যোগবোৰ গঢ়ি উঠে সেই কাৰণে ভাৰতবৰ্ষৰ উৰিষ্যা ছত্তীশগড় ঝাৰখণ্ড এইবিলাকত লু তীখা উদ্যোগ গঢ়ি উঠিছে কাৰণ তাত কয়লা বা এনে ধৰণৰ যিবিলাক কেঁচা মালৰ প্ৰয়োজন সেইবিলাক সেই অঞ্চলবিলাকত আছে এতিয়া আমি ভাৰতবৰ্ষত কেনে ধৰণৰ লু তীখা উদ্যোগ আছে সেই সম্পৰ্কে কেইটামান উদাহৰণ দিবলৈ লৈছো যিসমূহ পৰীক্ষাৰ কাৰণে অতি গুৰুত্বপূৰ্ণ ভাৰতবৰ্ষৰ উল্লেখযোগ্য লু আৰু তীখা উদ্যোগসমূহ হৈছে টাটা লু আৰু তীখা উদ্যোগ ভাৰতীয় লু আৰু তীখা কোম্পানী বিশেষচৰাই লু আৰু তীখা উদ্যোগ ৰুৰকেল্লা তীখা উদ্যোগ ভিলাই তীখা উদ্যোগ দুৰ্গাপুৰ তীখা উদ্যোগ বোকাৰো তীখা উদ্যোগ আদি এইসমূহ হ'ল লু আৰু তীখা উদ্যোগ সম্পৰ্কে জানিবলগীয়া অতি গুৰুত্বপূৰ্ণ কথা প্ৰশ্নটো তোমালোকক দিলো উত্তৰটোও দিলো লগতে ইয়াৰ লগত জড়িত অন্য প্ৰশ্ন আহিলেও এইখিনিৰ পৰা তোমালোকে লিখিব পাৰিবা আজিৰ ভিডিঅটো ইমানতে সামৰিছো ধন্যবাদ